সংস্কৃতি বৰঘৰ জামুগুৰিহাটৰ 114 সংখ্যক গৌৰৱ উজ্জ্বল বামুণবাৰী গাঁৱত শ্ৰী শ্ৰী মা জগদ্ধাত্ৰী পূজা অনুষ্ঠিত কৰাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলিছে বামুণবাৰী গাঁৱৰ ৰাইজৰ মাজত। অহা 5 নৱেম্বৰৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে সম্পূৰ্ণ ধৰ্মীয় পৰম্পৰাৰে বামুণবাৰী গাঁৱত শ্ৰী শ্ৰী মা জগদ্ধাত্ৰীৰ পূজা আৰু ভাওনা অনুষ্ঠিত হ'ব। সেই উদ্দেশ্যে গাঁওখনত শিশুৰ পৰা আবাল বৃদ্ধ বনিতা সকলো ব্যস্ত হৈ পৰিছে 114 বছৰীয়া পৰম্পৰাৰে সমৃদ্ধ এই ঐতিহ্যমণ্ডিত পূজাভাগ উদযাপন কৰিবৰ বাবে। বামুণবাৰী গাঁৱৰ জগদ্ধাত্ৰী মন্দিৰ প্ৰাংগণত ইতিমধ্যেই এই উৎসৱক লৈ ৰাজহুৱা শ্ৰমদান কাৰ্যসূচীও আৰম্ভ হৈছে। এইদৰেই কোনোৱে যদি মন্দিৰ প্ৰাংগণত থকা ভাওনাৰ থলী নিৰ্মাণৰ বাবে বাঁহৰ কাঠি কামি কৰাত ব্যস্ত, আন কোনো আকৌ মন্দিৰ চৌহদত ৰং বিৰং দিয়া নতুবা ভাওনাৰ আখৰা কৰাত ব্যস্ত হৈ পৰিছে। মুঠতে বিগত এপষেক ধৰি জামুগুৰিহাটৰ বামুণবাৰী গাঁওখনত বিৰাজ কৰিছে এক উদুলি মুদুলি পৰিৱেশে। জয় জয়তে বামুণবাৰী গাঁওজন সমিতিৰ তৰফৰ পৰা সৰু অসমবাসী ৰাইজলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। অহা 5-6 নৱেম্বৰ বামুণবাৰী গাঁৱত শ্ৰী শ্ৰী মা জগদ্ধাত্ৰী পূজাভাগ অনুষ্ঠিত কৰা হৈছে। ইতিমধ্যে 2005 বৰ্ষতে 17 বৰ্ষ গৰকী আজি 114 বছৰ আমি ভৰি দিছোঁ। সেয়েহে আজি এই শুভক্ষণত সদৌ অসমবাসী ৰাইজক শ্ৰী শ্ৰী মা জগদ্ধাত্ৰী পূজাভাগক দৰ্শন কৰিবৰ বাবে আমন্ত্ৰণ জনালোঁ। 5 নৱেম্বৰ মঙলবাৰে ৰাতিৰ ভাগত গাঁৱৰ যুৱকসকলৰ দ্বাৰা এখনি নাট প্ৰদৰ্শন হ'ব। নাটভাগৰ নাম হৈছে মহিষাসুৰ বধ। 6 নৱেম্বৰ নৱমী পূজা দিনযোৰা কাৰ্যসূচীৰে ৰাতিৰ ভাগত তেজপুৰ বৰপুখুৰীপাৰ ৰাইজৰ দ্বাৰা এখনি নাট মঞ্চস্থ কৰা হ'ব। সেই নাটভাগৰ নাম হৈছে দক্ষযজ্ঞ সতীৰ দেহ ত্যাগ। সেয়েহে এই দুদিনলৈকে সদৌ অসমবাসী ৰাইজক আমি নিমন্ত্ৰণ জনালোঁ। ধন্যবাদ। নমস্কাৰ, আমি বামুণবাৰী গাঁৱৰ যুৱক সন্থাৰ হৈ সদৌ অসমবাসী ৰাইজক পূজাভাগলৈ দৰ্শন কৰিবৰ কাৰণে নিমন্ত্ৰণ জনালোঁ। পূজাভাগ যাতে সাফল্যমণ্ডিত কৰি তোলে তাৰে কামনা ৰাখিলোঁ। ধন্যবাদ। উল্লেখ্য যে জগদ্ধাত্ৰী পূজাভাগৰ লগত সংগতি ৰাখি নিশাৰ ভাগত অৰ্থাৎ 5 আৰু 6 নৱেম্বৰ তাৰিখে মহিষাসুৰ বধ আৰু দক্ষযজ্ঞ সতীৰ দেহ ত্যাগ নাটৰ ভাওনা অনুষ্ঠিত হ'ব। নিউজ ডেস্ক রিপোর্ট, লাইভ জামগুড়িহাট।